হ্যালো ফ্রেন্ড, নমস্কার, অভিনন্দন, স্বাগতম জানাইছো। মই তীৰ্থ অসমীয়া আপোনালোকৰ মাজত আজি এটি সুখবৰ আনিবলৈ চেষ্টা কৰিছোঁ, সমগ্ৰ অসমক জনাবলৈ চেষ্টা কৰিছোঁ। পংকজ জে তালুকদাৰ, মোৰ বন্ধু পংকজ জে তালুকদাৰ নামৰ এটি ইউটিউব চেনেল নতুনকৈ লঞ্চ কৰিছে আৰু এই ইউটিউব চেনেলটোত অসমীয়া অকল ভিডিঅ'সমূহ দেখিবলৈ নহয়, অসমীয়া কথাছবি লগতে অসমীয়া চুটি ছবিসমূহ আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। আৰু এই পংকজ জে তালুকদাৰৰ ইউটিউব চেনেলটো আপোনালোকে লাইক কৰক, ছাবস্ক্ৰাইব কৰক আৰু কমেণ্ট কৰক, আৰু ওচৰত থকা বেল আইকনটো দবাবলৈ নিশ্চয়কৈ নাপাহৰিব। সমূহ অসমবাসী ৰাইজক মই জনাইছো যে পংকজ জে তালুকদাৰৰ এই ইউটিউব চেনেলটো আপোনালোকে চাওক, উপভোগ কৰক। ধন্যবাদ। হেল্ল' এভৰিওৱান, মই গণদীপ আৰু আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ, মোৰ বন্ধু পংকজ তেখেতৰ সকলোবোৰ ভিডিঅ' চাবৰ কাৰণে তেখেতে এটা ইউটিউব চেনেল লঞ্চ কৰিছে পংকজ জে তালুকদাৰ বুলি, আৰু আপোনালোকে সেই ইউটিউব চেনেলটোত গৈ সকলোবোৰ ভিডিঅ' চাব পাৰিব। খুব ধুনীয়া ধুনীয়া ভিডিঅ' ইভেন ময়ো চাইছোঁ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব যিমানবোৰ ভিডিঅ' আছে, আৰু যিটো ওচৰত বেল আইকন আছে সেইটো দবাই দিব। থেংক ইউ। হাই এভৰিওৱান, আই এম জ্যোতিষ্মা ফ্ৰম গুৱাহাটী। মোৰ ফ্ৰেণ্ড পংকজ তেখেতৰ ইউটিউব চেনেল এটা লঞ্চ হৈছে, তেখেতৰ বহুত ভাল ভাল ভিডিঅ' আছে, তো এইবোৰ ভিডিঅ'বোৰ চাবৰ বাবে আপোনালোকে ইউটিউব চেনেলত গৈ চাৰ্চ কৰিব পংকজ জে তালুকদাৰ বুলি, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। হাই, আই এম ৰূপাঞ্জলী শ্ৰীৰাম ফ্ৰম গুৱাহাটী। মোৰ ফ্ৰেণ্ড পংকজৰ অল ভিডিঅ' চাবৰ বাবে আপোনালোকে ইউটিউবত গৈ পংকজ জে তালুকদাৰ চাৰ্চ কৰিব আৰু সকলো ভিডিঅ' চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ওচৰত থকা বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। থেংক ইউ। হেল্ল' এভৰিৱান, মই দিম্পী, মোৰ বন্ধু পংকজ তালুকদাৰে নতুন ইউটিউব চেনেল এটা খুলিছে, তাত থকা ভিডিঅ'জবোৰ চাবলৈ আপোনালোকে পংকজ জে তালুকদাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষত থকা বেল আইকনটো ক্লিক কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যদিহে আপোনালোকে তেওঁৰ ভিডিঅ'বিলাক চাব খুজিছে, তাত মোৰো ধুনীয়া ধুনীয়া ভিডিঅ'জ আছে আৰু বহুত ধুনীয়া ধুনীয়া ভাল লগা ভিডিঅ'জ আছে যিবোৰ চাই আপোনালোকে ভাল পাব, শ্বৰ্ট মুভিও আছে। চ' প্লিজ লাইক, কমেণ্ট টু শ্বেয়াৰ। হেল্ল' এভৰিৱান, মই জয়শ্ৰী কাকতীয়া কৈছোঁ। আপোনালোকক জনাব পাই সুখী হৈছোঁ যে মোৰ দাদা পংকজ তালুকদাৰ তেখেতৰ এটা ইউটিউব চেনেল লঞ্চ কৰা হৈছে, তেখেতৰ ভিডিঅ'বোৰ ইউটিউব চেনেলত চাব পাৰিব, ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ চাব পাৰিব, তাৰ কাৰণে ছাবস্ক্ৰাইব, লাইক, শ্বেয়াৰ কৰিব।